ৰাজস্থানৰ জয়পুৰৰ পৰা অহা এজন ল'ৰা, যাক শিক্ষকে নামটো সুধিলে ভালকৈ ক'ব নোৱাৰিছিল। কিন্তু আজি সেইজনক চিনি নেপোৱা মানুহ নাই। সেইজনেই হ'ল ইৰফান খান। প্ৰথম প্ৰথম তেওঁ টিউচন কৰিছিল, 15 টকা পাইছিল, আৰু তাৰ পৰা এখন তেওঁ চাইকেল কিনিছিল। তেওঁৰ দেউতাকৰ টায়াৰৰ বিজনেছ আছিল। মনৰ ভিতৰত তেওঁ এটা সদায় সপোন দেখিছিল, সেইটোৱে আছিলে তেওঁ কিবা এটা কৰিব। কিন্তু তেওঁ বুজি পোৱা নাছিল সেই সময়ত কি কৰিব। কিন্তু তেওঁ নজনাকৈ এদিন তেওঁ দিলীপ কুমাৰৰ মুভি চোৱা আৰম্ভ কৰিলে। প্ৰেম প্ৰকাশ থিয়েটাৰত গৈ তেওঁ মুভি চাইছিল, আৰু মুভি চাই চাই তেওঁ নিজে ভাবিলে যে তেওঁ এদিন হিৰো হ'ব। কিন্তু না তেওঁ চেহেৰা আছিল হিৰোৰ নিচিনা, না তেওঁ বডি আছিল হিৰোৰ নিচিনা, না তেওঁৰ পাৰ্চনেলিটি আছিল হিৰোৰ নিচিনা, না তেওঁ ফিল্ম বেকগ্ৰাউণ্ডৰ কাৰোবাক চিনি পাইছিল, না ডাইৰেক্টৰক চিনি পাইছিল, না প্ৰডিউচাৰক চিনি পাইছিল। এনেদৰে ভাবি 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 এদিন ভাবিলে যে তেওঁ মনৰ কথাটো কাৰোবাক প্ৰকাশ কৰিব। কিন্তু কাক প্ৰকাশ কৰিব, কাৰণ ঘৰৰ মানুহে সম্পূৰ্ণ বিৰোধিতা কৰিছিল তেওঁ এক্টিং কৰাটো। সেয়ে তেওঁ এদিন তেওঁৰ লগৰ বন্ধু এজনক ক'লে। তাৰ পাছত তেওঁ পস্তাব লগা দিন হ'ল, কাৰণ তেওঁক সকলোৱে মজাক উৰালে। সেয়ে তেওঁ এদিন NSD যোৱা সিদ্ধান্ত ল'লে, আৰু মাকে যাবলৈ মানা কৰিছিল। তেতিয়া তেওঁ মাকক মিছা কথা কৈ NSD গ'ল। তেওঁ মাকক কৈছিল যে তেওঁ দিল্লী ইনষ্টিটিউট এটাত পঢ়িব গৈ আছে, আহি পেলাই তেওঁ প্ৰফেচাৰ কাম কৰিব। NSDটো মিছা কথা কৈ তেওঁ এডমিশ্যন ল'লে, কাৰণ NSDত এডমিশ্যন ল'বৰ কাৰণে 10খন নাটক কৰাটো জৰুৰী আছিল। কিন্তু তেওঁ কোনো নাটকত কৰা নাছিল, সেয়ে তেওঁ তাত মিছা কথা কৈ এডমিশ্যন ল'লে যে 10খন নাটক তেওঁ কৰিছে। তাৰপাছত তেওঁ দুখৰ বিষয়টো হ'ল, NSDত তেওঁ একো বিশেষ সফলতাও দেখাব নোৱাৰিলে। তেওঁ পাৰ্চনেলিটি আৰু চেহেৰাটোৰ কাৰণে সকলো সময়তে তেওঁ নিৰাশা আৰু হতাশাই ভুগিব লগা হৈছিল। কিন্তু ভগৱানে তেওঁৰ লগত আকৌ এটা নতুন খেল খেলিলে। NSDত এডমিশ্যন পোৱাৰ পাছত তেওঁৰ দেউতাকৰ মৃত্যু হ'ল, আৰু দেউতাকৰ মৃত্যুৰ পাছত সম্পূৰ্ণ ঘৰৰ দায়িত্ব আহিল তেওঁৰ ওপৰত। তেওঁৰ দেউতাকৰ টায়াৰৰ বিজনেছত লাগিল, কিন্তু মনত বহুত কনফিউজন আছিল তেওঁ। তেওঁ সপোনটোৰ পাছত দৌৰিব নে টায়াৰৰ দোকানত বহিব। কিন্তু সেই সময়ত তেওঁৰ ভায়ে আহি ক'লে যে যোৱা, তুমি তোমাৰ সপোন পূৰ কৰা আৰু মই পৰিয়ালৰ দায়িত্ব ল'ম। তাৰ পাছতে তেওঁ জীৱনৰ টাৰ্ণিং পইণ্টটো আৰম্ভ হ'ল। তাৰ পাছত তেওঁ জয়পুৰৰ পৰা দিল্লী নেশ্যনেল স্কুল অফ ড্ৰামাত আহি এডমিশ্যন ল'লে। তাত তেওঁ মীৰা নায়াৰৰ লগত চিনাকি হ'ল। তেওঁ এজন ভাল ডাইৰেক্টৰ হয়, আৰু তেওঁ ইৰফানক চালাম বম্বেৰ কাৰণে ছাইন কৰিলে। 2 মাহ 3 মাহ ফিল্মখনৰ কাষ্টিঙৰ কাম আৰম্ভ হ'ল। তেওঁক এটা যিখিনি ডাইলগ দিয়া হ'ল তাৰ কাৰণে তেওঁ ৰিহাৰ্চল কৰিলে। ইৰফান বহুত সুখী হ'ল, কাৰণ 2 মাহ তৈয়াৰী কৰাৰ পাছত ইৰফানে নিজকে ভাবিলে যে এটা তেওঁ চান্স পাইছে, আৰু তেওঁ 100% দিবৰ কাৰণে ৰেডি আছিল। কিন্তু দুখৰ কথাটো হ'ল, 2 মাহ ৰিহাৰ্চল কৰাৰ পাছত তেওঁক আহি ক'লে যে তোমাৰ চেহেৰাটো কেৰেক্টাৰৰ লগত ফিট হোৱা নাই, সেয়ে তোমাক ফিল্মখনত লোৱা নহয়। ইৰফানে কি কৰিব? ইৰফান সেই সময়ত অলপ ভাগি পৰিছিল, যদিও তেওঁৰ মনত আকৌ নতুন সাহস গোটাই নতুন সন্ধানত তেওঁ ওলাই গ'ল। তাৰপাছত তেওঁ আৰম্ভ কৰিলে ছিৰিয়েল কাম আৰম্ভ কৰিলে, টেলিফিল্ম কৰিলে। কিন্তু তেওঁ হিৰোৰ ৰোলটো বাদ দিয়া বলিউডত তেওঁ কোনো চিনেমা কৰিবলৈ নাপালে। কিন্তু তাৰ পাছতো তেওঁ হাৰ নামানিলে। লক্ষ্য আছিল তেওঁ চিনেমা কৰা, টেলিফিল্ম কৰি আছিল, ছিৰিয়েল কৰি আছিল, তাৰ পাছতো কিন্তু তেওঁ হাৰ মনা নাছিল। আমি সকলোৱে দেখিছোঁ তেওঁ চাণক্যত কাম কৰিছিল। তাৰপাছত তেওঁ যিকোনো ডাইৰেক্টৰক যেতিয়া ফোন কৰিছিল সকলোৱে টাইম দিছিল সঁচা কথা, কিন্তু তেওঁ অহাৰ পাছত কোনো তেওঁক লগ নধৰিছিল। সকলোৱে সুধিছিল কোন হয় তুমি, আৰু সকলো জেগাতে তেওঁ ৰিজেক্ট হৈছিল, ৰিজেক্ট হৈছিল, অকলে ৰিজেক্ট হৈছিল। কিন্তু তেওঁ হাৰ মানা নাছিল। তেওঁ হিৰো হোৱাৰ যি সপোন আছিল তাক আগবঢ়াই লৈ গৈছিল। তেওঁ কিন্তু প্ৰত্যেক জেগাতে তেওঁ অকল ৰিজেকশ্যনে হৈছিল। তাৰপাছত তেওঁ আশা ভাঙি দিয়া নাছিল। NSDত একেলগে পঢ়াৰ সময়ত তেওঁৰ এজন বন্ধু আছিল ত্ৰিমাংশু দুলিয়াই জানিছিল যে এই ল'ৰাটোৰ ভিতৰত এটা টেলেণ্ট আছে, আৰু যদি ভৱিষ্যতে মই কিবা চিনেমা বনাওঁ তেতিয়াহ'লে মই এই ল'ৰাটোক লৈয়ে চিনেমা কৰিম। কিন্তু এনেদৰে ষ্ট্ৰাগল কৰি ইৰফান খানৰ 20 বছৰ পাৰ হৈ গ'ল। 2 দশক অসফল জীৱন কটোৱাটো ইমান সহজ কথা নহয় বন্ধু। তাৰ পাছতো কিন্তু তেওঁ হিৰো হোৱাৰ যিটো সপোন সেইটো পিছ এৰিব দিয়া নাছিল। 20 বছৰৰ পাছত তেওঁৰ জীৱনলৈ এনে এটা দিন আহিল যি তেওঁৰ জীৱন সম্পূৰ্ণ সলনি কৰি দিলে। দ্য ৱৰিয়াৰ হলিউড চিনেমা, আমি সকলোৱে শুনিছোঁ দ্য ৱৰিয়াৰ হলিউড চিনেমাত তেওঁ মেইন ৰোল অফাৰ কৰা হ'ল। ভাবা, যিজন মানুহক বলিউডে চিনেমা দিয়া নাছিল, যিজন মানুহক বলিউডে বাৰে বাৰে ইগনোৰ কৰিছিল, সেইজন মানুহে ডাইৰেক্ট হলিউডত এণ্ট্ৰি মাৰিছিল হিৰ' ৰোলত। তাৰপাছত বন্ধু ত্ৰিমাংশু দুলিয়াই এখন তেওঁ ফিল্ম বনালে, হাছিল। আমি সকলোৱে চাইছোঁ, এখন হিট ফিল্ম হয়, আৰু হাছিল তাত তেওঁ ভিলেনৰ ৰোল কৰিছিল।
আৰু তাৰ কাৰণে তেওঁ এৱাৰ্ডো পাইছিল। তাৰ পাছত এজন মানুহে আৰু পিছলৈ থমকি ৰখিব লগা হোৱা নাই। ইখনৰ পাছত সিখন নতুন চিনেমা দি গৈছে। সঁচা কথা ক'বলগীয়া, তেওঁ এক্টিং সকলোৱে দেখিছা, বেলেগ হিৰোৰ নিচিনাকৈ তেওঁ এক্টিং মিউজিক বা একশ্যনৰ দ্বাৰা ভৰপূৰ নহয়, তেওঁ এক্টিং ৰিয়েল এক্টিং হয়, যিটো চালে নেকি এনেকুৱা লাগে যে সঁচাকৈ গাঁৱৰ মানুহ এজনে খেতি কৰি আছে, এজন দুখী মানুহে সঁচাকৈ কান্দি আছে। এজন ছাকচেছফুল মানুহৰ বিষয়ে আজি ক'বলৈ গৈ দুখ লাগিছে, কাৰণ তেওঁ এইখন পৃথিৱীত আজি নাই। তেওঁৰ আত্মাৰ শান্তিৰ কাৰণে তেখেতৰ বিষয়ে ইমানখিনি কথা ক'লোঁ। আশা এটাই তেওঁ যাতে আত্মাই চিৰ শান্তি লাভ কৰে। শেষত সকলোকে ক'লোঁ, ভিডিঅ'টো শ্বেয়াৰ কৰা, এজন পজিটিভ মানুহক অনুকৰণ কৰা। এজন মানুহে যেতিয়া ইমানখিনি কষ্টৰ পাছতো নিজকে প্ৰতিষ্ঠিত কৰিব পাৰিছে, তুমি মই নিশ্চয় প্ৰতিষ্ঠিত কৰিব পাৰিম। কাৰণ হিৰ' হ'বৰ কাৰণে বা জীৱনত ছাকচেছ হ'বৰ কাৰণে ব্ৰেকগ্ৰাউণ্ড থাকিব লাগিব বুলি কাৰ দেউতাই কি কৰে, কোনটো ব্ৰেকগ্ৰাউণ্ডৰ হয় কোনো মতলব নাই। যদি লগন থাকে, ইচ্ছা থাকে আৰু একাগ্ৰতা থাকে, তেতিয়াহ'লে তুমি অলপ দেৰিকৈ হ'লেও